নমস্কাৰ বন্ধু বান্ধৱীসকল, এই সপ্তাহত অসমৰ ল'ৰা ছোৱালীৰ বাবে বহুকেইটা পদ মুকলি হৈছে আৰু ইয়াৰ বাবে আপোনালোকে কেনেকৈ আবেদন কৰিব লাগিব, লগতে এডুকেশ্যনৰ কোৱালিফিকেশ্যন কি কি লাগিব সবিশেষ এই ভিডিঅ'টোত আলোচনা কৰিম। চ' ভিডিঅ'টো শেষলৈকে চাব। ইয়াত আপোনাৰ পদ মুকলি হৈছে পিয়নৰ পদ। সেই পোষ্টবিলাকৰ বাবে ক্লাছ 8 পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব। তেনেকুৱা আপোনাৰ ডাটা এণ্ট্ৰি অপাৰেটৰৰ পদ মুকলি হৈছে, ছুপাৰভাইজাৰৰ পদ মুকলি হৈছে, আৰু আপোনালোকৰ যিসকল ল'ৰা ছোৱালী COVID-19 হস্পিটেলত স্বাস্থ্য বিভাগৰ ফালৰ পৰা মুকলি হোৱা পদবিলাকৰ বাবে কেনেকৈ আবেদন কৰিব লাগিব সকলো কথা এই ভিডিঅ'টোতে আলোচনা কৰিম। চ' ভিডিঅ'টো শেষলৈকে চাব। এতিয়া পলম নকৰাকৈ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চাব, এই মাহত অসমৰ ল'ৰা ছোৱালীৰ বাবে 7,000তকৈ অধিক পদ মুকলি হৈছে গভৰ্ণমেণ্ট প্ৰাইভেট চাকৰি। চাব, প্ৰথম ৰিকুৱাৰমেণ্টটো মুকলি হৈছে আপোনাৰ UPSC ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। এইটো হৈছে আপোনাৰ গভৰ্ণমেণ্ট চাকৰি, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফালৰ পৰা এই পদখিনি মুকলি হৈছে। আপোনাৰ পষ্টটোৰ নাম হৈছে প্ৰিন্সিপালৰ পদ। ইয়াত ট'টেল আপোনাৰ 363টা পদ মুকলি হৈছে আৰু ইয়াৰ বাবে আপোনাৰ লাষ্ট ডেট হৈছে 13 মে 2021 চন। আৰু ইয়াৰ বাবে আপোনালোকে চেলাৰিটো ডিটেইলছ এডভাৰ্টাইজমেণ্টত ক্লিক কৰি চাই ল'ব পাৰে। এতিয়া চাই ল'ব, নেক্সট পদটো মুকলি হৈছে আপোনাৰ ছয়েল কনজাৰ্ভেশ্যন ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ভূমি সংৰক্ষণ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এই পদখিনি মুকলি হৈছে। গভৰ্ণমেণ্ট চাকৰি হয় আৰু ইয়াত যিবিলাক পদ মুকলি হৈছে পষ্টবিলাকৰ নাম হৈছে আপোনাৰ ৰেঞ্জাৰ আৰু অফিচাৰৰ পদ মুকলি হৈছে। ট'টেল আপোনাৰ পদ মুকলি হৈছে 27টা। আৰু ইয়াৰ বাবে যদি আপোনালোকে আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে 28 মে 2021 চনৰ আগতে আবেদন কৰিব লাগিব। যিসকলৰ গ্ৰেজুৱেশ্যন আছে সিহঁতে এই পদখিনিৰ বাবে আবেদন কৰিব পাৰিব। ক্লিক হেয়াৰত ক্লিক কৰি আপোনালোকে সবিশেষ পৰিচয় এই পদখিনিৰ বাবে অনলাইন আবেদন কৰি ল'ব পাৰিব। এতিয়া চাব, নেক্সট পদ মুকলি হৈছে আপোনাৰ PGCIL ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। এইটোও আপোনাৰ গভৰ্ণমেণ্ট চাকৰি হয়। ইয়াত আপোনাৰ 97টা পদ মুকলি হৈছে। আপোনাৰ ফিল্ড ইঞ্জিনিয়াৰৰ 30টা পদ মুকলি হৈছে। তেনেকুৱা আপোনাৰ ফিল্ড ইঞ্জিনিয়াৰ চিভিলত আপোনাৰ 8টা পদ মুকলি হৈছে। তেনেকুৱা আপোনাৰ ফিল্ড ছুপাৰভাইজাৰত আপোনাৰ 27টা পদ মুকলি হৈছে। এই পদখিনিৰ বাবে এডুকেশ্যনৰ কোৱালিফিকেশ্যন কি কি লাগিব আৰু লগতে এজ লিমিট কিমান লাগিব সকলো কথা জানিবৰ বাবে ইয়াত ক্লিক কৰি আপোনালোকে সবিশেষ পঢ়ি চাব পাৰে। নেক্সট, এইটো অসমৰ ল'ৰা ছোৱালীৰ বাবে ভাল এটা ৰিকুৱাৰমেণ্ট মুকলি হৈছে। ডিষ্ট্ৰিক্ট হেল্থ ছ'চাইটি কোকৰাঝাৰ ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনাৰ বহুকেইটা পদ মুকলি হৈছে। আপোনাৰ ট'টেল 100টা পদ মুকলি হৈছে। আপোনাৰ লেবৰেটৰী টেকনিচিয়ানত 25টা, তেনেকুৱা আপোনাৰ ডাটা এণ্ট্ৰি অপাৰেটৰত আপোনাৰ 40টা পদ মুকলি হৈছে আৰু আপোনাৰ ক্লিনাৰত 35টা পদ মুকলি হৈছে। আৰু এই পদখিনিৰ বাবে আপোনালোকে কোনো ধৰণৰ লিখিত পৰীক্ষা দিব নালাগে। আপোনালোকে এটা ৱাক ইন ইণ্টাৰভিউ দিব লাগিব 3 মে 2021 চনত। আপোনালোকৰ ইয়াৰ বাবে এডুকেশ্যনৰ কোৱালিফিকেশ্যন HS পাছ বিচাৰিছে আৰু ক্লিনাৰৰ বাবে আপোনালোকে 8 পাছ কৰিলে আবেদন কৰিব পাৰিব। আৰু যদি আপোনালোকে ইয়াৰ ওপৰত সবিশেষ জানিব বিচাৰিছে তেতিয়াহ'লে ক্লিক হেয়াৰত ক্লিক কৰি আপোনালোকে সবিশেষ পঢ়ি চাব পাৰে। এতিয়া চাব, নেক্সট পদ মুকলি হৈছে আপোনাৰ SBIৰ ফালৰ পৰা। SBI জুনিয়ৰ এছ'চিয়েটৰ পদ মুকলি হৈছে। ইয়াত আপোনাৰ ট'টেল পদ মুকলি হৈছে 5,237টা আৰু ইয়াৰ বাবে আপোনাৰ লাষ্ট ডেট হৈছে 17 মে 2021 চন। আৰু যিসকলে গ্ৰেজুৱেশ্যন কৰিছে সিহঁতে ইয়াত ক্লিক কৰি ইয়াৰ ওপৰত সবিশেষ পৰিচয় এই পদখিনিৰ বাবে অনলাইন আবেদন কৰি ল'ব পাৰিব। আৰু ইয়াৰ ওপৰত আগতে এটা ভিডিঅ' বনোৱা হৈছে, কেনেকৈ ছিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব বাকী সকলো ডিটেইলছ আলোচনা কৰিছোঁ। ইয়াৰ আগৰ ভিডিঅ'টো আপোনালোকে চাই ল'ব পাৰে। এতিয়া চাব, নেক্সট পদ মুকলি হৈছে আপোনাৰ ৱাইল্ড ইণ্ডিয়া লিমিটেড ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনাৰ 6টা পদ মুকলি হৈছে আৰু ইয়াৰ বাবে আপোনাৰ 30 এপ্ৰিল 2021 চন হৈছে লাষ্ট ডেট। ইয়াৰ ওপৰত আপোনালোকে যদি সবিশেষ জানিব বিচাৰিছে তেতিয়াহ'লে ক্লিক হেয়াৰত ক্লিক কৰি সবিশেষ পঢ়ি লৈ এই পদখিনিৰ বাবে আপোনালোকে আবেদন কৰি ল'ব পাৰিব। নেক্সট আপোনাৰ বাবে পদ মুকলি হৈছে, প্ৰাইভেট চাকৰি মুকলি হৈছে NEDFI ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। পষ্টবিলাকৰ নাম হৈছে আপোনাৰ গ্ৰেজুৱেট ইঞ্জিনিয়াৰ আৰু ডিপ্ল'মা ইঞ্জিনিয়াৰৰ পদ মুকলি হৈছে। যদি আপোনালোকৰ বিটেক আছে বা বেচেলৰ অফ ইঞ্জিনিয়াৰিং আছে তেতিয়াহ'লে ইয়াত ক্লিক কৰি আপোনালোকে সবিশেষ পৰিচয় এই পদখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব। এতিয়া চাব, নেক্সট পদ মুকলি হৈছে আপোনাৰ DFCCIL ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনাৰ পদ মুকলি হৈছে ট'টেল 1,072টা আৰু ইয়াৰ বাবে আপোনাৰ লাষ্ট ডেট হৈছে 23 মে 2021 চন। ইয়াৰ বাবে আপোনাৰ এজ লিমিট কিমান লাগিব, এডুকেশ্যনৰ কোৱালিফিকেশ্যন কি কি লাগিব, এপ্লিকেশ্যন ফিজ কিমান হ'ব সকলো কথা জানিবৰ বাবে আপোনালোকে ইয়াত ক্লিক কৰি আপোনালোকে সবিশেষ পৰিচয় এই পদখিনিৰ বাবে আপোনালোকে অনলাইন আবেদন কৰি ল'ব পাৰিব। এতিয়া চাব, নেক্সট পদ মুকলি হৈছে আপোনাৰ RITES লিমিটেড এপ্ৰেণ্টিছ ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত ট'টেল আপোনাৰ পদ মুকলি হৈছে 146টা আৰু ইয়াৰ বাবে আপোনাৰ লাষ্ট ডেট হৈছে 12 মে 2021 চন।
যদি আপোনালোকে এই পথখিনিৰ বাবে আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে ইয়াত ক্লিক কৰি আপোনালোকে ডিটেইলছ এডভাৰ্টাইজমেণ্টটো পঢ়ি চাই এই পথখিনিৰ বাবে অনলাইন আবেদন কৰি ল'ব পাৰিব। চ' বন্ধুবান্ধৱীসকল, এই মাহত মুকলি হোৱা প্ৰায় সকলোবিলাক জবৰ আপডেট আপোনালোকক দি দিলোঁ। এই সপ্তাহত আপোনালোকৰ এইখিনিয়ে পদ মুকলি হৈছে। চ' যিসকলৰ ক্লাছ 8 পাছ কৰিছে, 12 পাছ কৰিছে আৰু ক্লাছ 10 বা ডিগ্ৰী পাছ কৰিছে, সিহঁতে সকলোৱে এই পদখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব। ডিছক্ৰিপশ্যনত ইয়াৰ লিংক পাব। চ' বন্ধুবান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদি এনেকুৱা জব ইনফৰমেশ্যন পাই থাকিব বিচাৰিছে তেতিয়াহ'লে আমাৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব, এনেকুৱা জব ইনফৰমেশ্যন পাই থাকিবৰ বাবে। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক। ধন্যবাদ।